গিফট কিনার আগত বহুত ভাবিলো কি দিও তাক কি দিও, আৰু যেহেতু তার বহুত গিফট উঠিছে, যিটো গিফট তার উঠা নাই মই তেনেকুৱা এটা গিফট দিব খুজিছিলোঁ। তার বাকি বহুত গিফটে উঠিছে বেলেগ, ভাবিলো গাড়ী উঠা নাই, যেহেতু সি এতিয়া অলপ ডাঙৰ হৈছে, 7 মান্থ ৰানিং তার, সি তে গাড়ী চলাব, ৱাকাৰ লাগিব তাক, এখন সি নিজেই যাব বা তাক চলাই নিব, সেইবাবে আৰু গাড়ী দিলোঁ তাক। এইটো তার প্রথম গিফট, আৰু এটা গিফট আছে, এইটো ফার্স্ট গিফট হয়, এখনত সি তাই সি নিজেও যাব পাৰিব, অকণমান চাপৰ কৰি দিলে আৰু চলাইও নিব পাৰিব, তেনেকে তার মানে যি ইচ্ছা তেনেকৈ গান বজাব পাৰিব, বহুত ধৰণৰ গান আছে আৰু গাড়ীৰ হৰণ আছে, তেনেকুৱা টাইপৰ গিফটবোৰ সৰু বাচ্চাই যিটো ইউজ কৰিব পাৰে তেনেকুৱা হ'লে ভাল লাগে, সিহঁত যিহেতু সৰু হৈ আছে সেইবাবে। আৰু এইটো তাৰ ছেকেণ্ড গিফট, এইটো এনেই চিম্পুল হয়, এনেই আৰু দিছোঁ আৰু, সি নিজেও যাব পাৰিব চলাই। এইটো তাৰ ছেকেণ্ড গিফট হয়, আপোনালোকে জনাব কেনেকুৱা লাগিল তাৰ গিফট দুটা, ঠিক আছে। এয়া আমাৰ বহি দিয়া, বহি দিয়া, শুনটো মোৰ বহি দিয়া, প্লাষ্টিকটো চা, এখন এটা কি আৰু প্লাষ্টিকটো খাব আৰু চাও চাও জান অজান জান চা চা কি হল তাক চলাই দিছে এবাৰ আমাৰ কাইৰবে বহিব, অলপ দাঙি দিয়ক দেউতা, এবাৰ আমাৰ কাইৰবে বহিব, অ কাইৰব হাঁহি দিয়া, তুমি হাঁহি নাই, হাঁহিটো নাই আপাটো।